পানৰ পাছতেই ৰাজ্যত উদ্বেগজনকভাৱে সংক্ৰমণ বৃদ্ধি বাহকজনিত ৰোগৰ কেৱল জিএমচি ইচ্ছতেই এই পৰ্যন্ত জাপানিজ এনকেফেলাইটিছত 13 জনৰ মৃত্যু সমান্তৰালকৈ বানে ধোৱা অঞ্চলসমূহত প্ৰাদুৰ্ভাৱ ঘটিছে ডেংগু মেলেৰিয়াৰ বানৰ প্ৰকোপ হ্ৰাস পোৱাৰ পাছতেই ৰাজ্যত বৃদ্ধি পাইছে সংক্ৰামক ৰোগৰ প্ৰাদুৰ্ভাৱ জিএমচি ইচ্ছত 22ৰ পৰা 48 জনলৈ বৃদ্ধি পালে জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত চিকিৎসাধীন ৰোগীৰ সংখ্যা 13গৰাকীলৈ বৃদ্ধি এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হোৱা ৰোগীৰ সংখ্যা কেৱল এনকেফেলাইটিছেই নহয় জিএমচি ইচ্ছত বৃদ্ধি পাইছে মেলেৰিয়া আৰু ডেংগুত আক্ৰান্ত ৰোগীৰো সংখ্যা এই পৰ্যন্ত চলিত বৰ্ষত কেৱল জিএমচি ইচ্ছতেই মেলেৰিয়াত 26জনৰ আৰু ডেংগুত আক্ৰান্ত হৈ 2জনৰ মৃত্যু হৈছে ডেংগুত আক্ৰান্ত 19গৰাকীৰ সমান্তৰালকৈ মেলেৰিয়াত আক্ৰান্ত হৈ এতিয়াও চিকিৎসাধীন হৈ আছে 110গৰাকী ফাৰ্ষ্ট এপ্ৰিলৰ পৰা 48টা পেচেণ্ট আহিছে লাষ্ট 2-3 দিনত উই হেভ লষ্ট এবাউট 4-5 কেচেছ আৰু এতিয়া টোটেল এক্সপায়াৰ্ড কেচ 13টা আৰু 24টা পেচেণ্ট ইজ আণ্ডাৰ ট্ৰিটমেণ্ট মৰিগাঁওতো জাপানিজ এনকেফেলাইটিছে ধাৰণ কৰিছে ভয়াৱহ ৰূপ আক্ৰান্ত 15গৰাকীৰ ভিতৰত ইতিমধ্যে মৃত্যু হৈছে 3গৰাকীৰ আক্ৰান্তসকলৰ অধিকাংশই শিশু আৰু বৃদ্ধ কিন্তু কিদৰে এই ৰোগৰ পৰা হাত সাৰিব পাৰি শুনক চিকিৎসকৰ পৰামৰ্শ হাত দীঘল কাপোৰ পিন্ধিব লাগে ধোঁৱা দিব লাগে মহৰ কামোৰৰ পৰা বাচিব লাগে বা নলা নৰ্দমাবোৰ চাফা কৰি যাতে মহে বংশবৃদ্ধি নকৰে সেইখিনি ঘৰৰ ভিতৰে বাহিৰে চৌপাশটো চাফা কৰি ৰাখিব লাগে আৰু জ্বৰ হোৱা মাত্ৰকে লগালগ স্বাস্থ্যকৰ্মী ওচৰৰ স্বাস্থ্যকৰ্মী আশা নহ'লে ওচৰৰ স্বাস্থ্যকেন্দ্ৰ বা গভৰ্ণমেণ্ট হস্পিটেলবোৰত আহিব লাগে আৰু ডক্টৰৰ পৰামৰ্শ মতে চিকিৎসা ল'ব লাগে গহপুৰতো 5 শিশুৰ দেহত ধৰা পৰিছে জাপানিজ এনকেফেলাইটিছৰ অৱস্থিতি ইয়াৰ পিছতেই সষ্টম হৈ পৰিছে গহপুৰৰ মেলেৰিয়া বিভাগ বান বিধ্বস্ত এলেকাসমূহত ধোঁৱাৰ ব্যৱস্থা কৰাৰ লগতে ৰাইজৰ মাজত অনুষ্ঠিত কৰিছে সজাগতা সভা ৰাইজক এটা কথাই আমি আহ্বান জনাম তেখেতসকলে এইকেইটা দিন যাতে খুব সাৱধানে থাকে তেওঁলোকক যাতে মহে কামুৰিব নোৱাৰে তাৰ কাৰণে সন্ধিয়া জাগ দিয়ক সদায় শুওঁতে আঁঠুৱা ব্যৱহাৰ কৰক এইখিনি কাম যদি কৰি থাকে কমচে কম আমাৰ এই বেমাৰকেইটাৰ পৰা আমি বাচি থাকিব পাৰিম ইফালে তিতাবৰৰ লেটেকুজান চাহ বাগিচাৰ এগৰাকী কিশোৰী জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ মৃত্যু হোৱাৰ পাছতেই শংকিত হৈ পৰিছে অঞ্চলবাসী আৱাসিক এলেকাটোৰ নলা নৰ্দমা চাফা কৰাৰ লগতে সজাগতা সভা আৰু ধোঁৱাৰ ব্যৱস্থা কৰিবলৈ জিলা আয়ুক্তৰ যোগেদি মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিছে স্মাৰক পত্ৰ বাগিচা যিটো আমাৰ চাহ মজদুৰ সংঘ আছে তেওঁলোকক আমি কোনো ধৰণৰ এৱাৰনেছ কৰা বা দৰৱ ছটিওৱা বা তেনেকৈ ধৰণৰ আমি কাম কৰা দেখি পোৱা নাই আৰু যিহেতু বাগানৰ ভিতৰত য'ত ছোৱালীজনী যোনটো লাইনৰ পৰা ছোৱালীজনী ডেথ হৈছে সেইটো লাইন বুলিয়েই নহয় গোটেই যিমান বাগানৰ লাইনবিলাক আছে নলা নৰ্দমাবিলাক চফা নহয় আৰু কোনোদিনেই বাগিচা কৰ্তৃপক্ষই হওক বা যিটো মেলেৰিয়া বিভাগ আছে সেই বিভাগেই হওক কোনো ধৰণৰ কোনোদিন আমি তেওঁলোকক কাম কৰা দেখা নাপাওঁ বানৰ প্ৰকোপ হ্ৰাস পোৱাৰ পাছতেই অধিকাংশ বানপীড়িত অঞ্চলতেই এনে সংক্ৰামক তথা মাৰাত্মক ৰোগৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে যাৰ বাবে বিশেষকৈ বানপীড়িত এলেকাত বসবাস কৰা লোকসকলে অধিক সতৰ্কতা অৱলম্বন কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত